APSC নিযুক্তি কেলেংকাৰী আৰু SIT অভিযান এই অভিযানক লৈ বিভিন্ন ধৰণৰ প্ৰশ্নৰ অৱতাৰণা হৈ আছে যে কৰবাত এৰা ধৰা নীতি গ্ৰহণ কৰা হৈছে নেকি এই তদন্তত কাৰোবাক নিলম্বন কাৰোবাক খুধাপুছাৰ অন্তত যাবলৈ দিয়া হৈছে আৰু তাৰ মাজতে বাছি এৰা ধৰাৰ মাজেৰে কোনজনক গ্ৰেপ্তাৰ কৰা হৈছে আটাইসকলৰ বিৰুদ্ধে সমান শাস্তি বা সমান ব্যৱস্থা কিয় গ্ৰহণ কৰা নাই Fight against injustice of APSC প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া হয় কৰবাত এৰা ধৰাৰ মাজেৰে চলি আছে নেকি তদন্ত প্ৰক্ৰিয়া 34 গৰাকী অভিযুক্ত ৰাজপত্ৰিত বিষয়ৰ বিৰুদ্ধে জোৰদাৰ গতিত তদন্ত চলিছে ঠিকেই কিন্তু কৰবাত গেঠেলা মাৰিছে নেকি তদন্ত প্ৰক্ৰিয়া বা কৰবাত লেহেমিয়া হৈছে নেকি যদিওবা আৰক্ষী সঞ্চালক প্ৰধান জিপি সিঙে কৈছে যে এখন শক্তিশালী চাৰ্জশ্বীট কৰিবৰ বাবে কিছু সময়ৰ প্ৰয়োজন হ'ব কিছু ফৰেনচিক পৰীক্ষাৰ প্ৰয়োজন হ'ব আৰু তাৰ বাবেই এনেকুৱা ধৰণৰ এটা প্ৰক্ৰিয়াৰ মাজেৰে গৈছে নেকি এই তদন্ত প্ৰক্ৰিয়া আৰু তাৰ সমান্তৰালকৈ এই যে এৰা ধৰাৰ মাজেৰে তদন্ত চলাই নিয়া হৈছে নেকি এই প্ৰশ্নৰ অৱতাৰণা হৈছে তাৰ অৱকাশ এইকাৰণে বৃদ্ধি পাইছে যে শ্ৰেণী বিভাজন কৰা হৈছে তদন্ত প্ৰক্ৰিয়াত যি নেকি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাইও প্ৰকাশ কৰিছিল তিনিচুকীয়াত যে কোনসকল যোগ্য কোনসকল অযোগ্য তাৰ ভিত্তিত পৃথকে পৃথকে তদন্ত চলাই থকা হৈছে এই পৃথকীকৰণৰ প্ৰশ্ন কিহৰ কাৰণে আহিল এইসমূহ দিশৰ পৰাই এইসমূহ প্ৰশ্নৰ এতিয়া অৱতাৰণা হৈছে যে এৰা ধৰাৰ নীতি পুনৰ গ্ৰহণ কৰা হৈছে নেকি এই 34 গৰাকীকে ৰাজপত্ৰিত বিষয়াৰ সৈতে কাৰণ ইয়াৰে অধিকাংশক এতিয়াও নিলম্বন কৰিবলৈ বাকী আছে যদিওবা 21জনক এই পৰ্যন্ত নিলম্বন কৰা হ'ল তাৰ মাজৰ অধিকাংশক এতিয়াও নিলম্বন কৰা হোৱা নাই গ্ৰেপ্তাৰটো দূৰৰে কথা সোমবাৰৰ দিনটোত APS নবনীতা শৰ্মা আৰু কল্যাণ কুমাৰ দাসক জেৰা কৰা হ'ল কিন্তু জেৰাৰ অন্তত দুয়োজনক যাবলৈ দিয়া হ'ল পৰ্যাপ্ত পৰিমাণৰ তথ্য প্ৰমাণ আছে নবনীতা শৰ্মাৰ বিৰুদ্ধে কল্যাণ কুমাৰ দাসৰ বিৰুদ্ধে কেনেদৰে জালিয়াতি কৰি বক্ৰপথেৰে চাকৰি লৈছিল দুয়োগৰাকী বিষয়াই কাছাৰত ASP হিচাপে কৰ্মৰত কল্যাণ কুমাৰ দাস APSCৰ মূল পৰীক্ষাতেই ফেইল কৰিছিল APS কল্যাণ দাসে ধনৰ বিনিময়ত নম্বৰ বঢ়াইহে উত্তীৰ্ণ হৈছিল কল্যাণ কুমাৰ দাস টেবুলেশ্যন চিটত ৰাকেশ পালে বঢ়াই দিছিল 270 নম্বৰ 586 নম্বৰৰ সলনি জালিয়াতিৰে লাভ কৰিছিল 856 নম্বৰ আৰু ইফালে নবনীতা শৰ্মাৰ ক্ষেত্ৰতো সেই একেই নীতি গ্ৰহণ কৰা হৈছিল 50 নম্বৰ বঢ়াই দিয়া হৈছিল নবনীতা শৰ্মাক 782ৰ পৰিৱৰ্তে জালিয়াতিৰে 832 নম্বৰ লাভ কৰিছিল নবনীতা শৰ্মাই ৰাকেশ পালে নিজেই বঢ়াই দিছিল নম্বৰ কিন্তু দুয়োগৰাকী বিষয়াক জেৰাৰ অন্তত যাবলৈ দিয়া হ'ল গ্ৰেপ্তাৰ কৰা নহ'ল ফৰেনচিক পৰীক্ষাত নবনীতা শৰ্মাক যে ৰাকেশ পালে নিজেই হাতৰ আখৰেৰে নম্বৰ বঢ়াই দিছিল সেই তথ্য প্ৰমাণিত হৈছে আমি পুনৰ আহিম নবনীতা শৰ্মাৰ প্ৰসংগলৈ আৰু ইপিনে আন তিনিগৰাকী ৰাজপত্ৰিত বিষয়াক চমন জাৰি কৰিছে SIT 7 ডিচেম্বৰৰ ভিতৰত হাজিৰ হ'বলৈ নিৰ্দেশনা দিছে SIT এই তিনিগৰাকী ৰাজপত্ৰিত বিষয়া হ'ল ক্ৰমে অসীমা কলিতা ফাৰুক আহমেদ আৰু দীপাংকৰ দত্ত লহকৰ উল্লেখযোগ্য যে নলবাৰীৰ প্ৰাক্তন বিধায়ক মদন কলিতাৰ কন্যা হৈছে অসীমা কলিতা 7 ডিচেম্বৰত হাজিৰ হোৱাৰ নিৰ্দেশ দিছে SIT 5 দিনৰ আৰক্ষীৰ জিম্মালৈ প্ৰেৰণ কৰা হৈছে সুকন্যা দাসক পাণবজাৰ থানাত সুকন্যা দাসক মাৰাথন জেৰা চলোৱা হৈছে সুকন্যা দাসক ইতিমধ্যেই SIT হাজিৰ হ'বলৈ নিৰ্দেশ দিয়া হৈছিল যদিও প্ৰথম পৰ্যায়ত ব্যক্তিগত কিছু অসুবিধা সমস্যাৰ অজুহাত দেখুৱাই হাজিৰ হোৱা নাছিল কিন্তু অৱশেষত হাজিৰ হ'ল সুকন্যা দাস সোমবাৰে আৰু সোমবাৰে গ্ৰেপ্তাৰ কৰা হ'ল আদালতত হাজিৰ কৰা হ'ল আৰু 5 দিনৰ জিম্মালৈ প্ৰেৰণ কৰা হ'ল সুকন্যা দাসক আৰু ইয়াৰে সৈতে APSC কেলেংকাৰীৰ অভিযুক্তৰ গ্ৰেপ্তাৰৰ সংখ্যা 4জনলৈ বৃদ্ধি পালে ইয়াৰ পূৰ্বে অশ্বৰ্যজীৱন বৰুৱা শ্বাহজাহান চৰকাৰ ৰাকেশ দাসক গ্ৰেপ্তাৰ কৰা হৈছে আৰু এইবাৰ আৰক্ষীয়ে যি জেৰা চলাইছিল SIT যি জেৰা চলাইছিল জেৰাত যিসমূহ উত্তৰ দিছিল সেই উত্তৰত সন্তুষ্ট হোৱা নাছিল তদন্তকাৰী বিষয়া আৰু তাৰ পিছতেই গ্ৰেপ্তাৰ কৰা হ'ল সুকন্যা দাসক যি সুকন্যায়ো বক্ৰপথেৰে চাকৰি লাভ কৰিছিল 4খন উত্তৰ বহীয়ে জাল হিচাপে চিহ্নিত হৈছিল 6খন উত্তৰ বহীৰ ঠাইত 8খনকৈ উত্তৰ বহী লাভ কৰা হৈছিল ৰাজেশ পাল ৰাকেশ পালৰ ভাতৃ ৰাজেশ পালৰ চপাশালত সেই ভুৱা জাল বহীত পৰীক্ষা দি উত্তীৰ্ণ হৈছিল এইসকল তথা কথিত ৰাজপত্ৰিত বিষয়া আৰু এনেদৰেই এতিয়া এজন এজনকৈ ৰাজপত্ৰিত বিষয়াৰ গ্ৰেপ্তাৰেৰে কাৰাগাৰ ভৰি পৰিছে প্ৰশাসনিক বিষয়াৰে উচ্চপদস্থ বিষয়াৰে এতিয়া গুৱাহাটীৰ কেন্দ্ৰীয় কাৰাগাৰ ভৰি পৰা পৰিলক্ষিত হৈছে
এজনৰ পিছত এজনকৈ শীৰ্ষ আৰক্ষী আৰু প্ৰশাসনিক বিষয়াই শুৱনি কৰিছে যেন এতিয়া ৰঙাঘৰ। অসম লোকসেৱা আয়োগৰ নিযুক্তি কেলেংকাৰীৰ গোচৰত শেহতীয়াকৈ এছ আই টিৰ হাতত গ্ৰেপ্তাৰ হ'ল বিতৰ্কিত এ এছ পি সুকন্যা দাস। কুখ্যাত ৰাকেশ পালৰ আমোলত ডুপ্লিকেট উত্তৰ বহীত প্ৰশ্নোত্তৰ লিখি এ পি এছ বাছনি লাভ কৰা বৰ্তমান গুৱাহাটী আৰক্ষীৰ আয়ুক্তালয়ৰ ক্ৰাইম ব্ৰাঞ্চৰ এ ডি চি পি সুকন্যা দাসক সোমবাৰে গ্ৰেপ্তাৰ কৰে এছ আই টিয়ে। 2016 চনতে বিপ্লৱ কুমাৰ শৰ্মা আয়োগৰ প্ৰতিবেদনত সুকন্যা দাসক দোষী সাব্যস্ত কৰা হৈছিল বক্ৰপথেৰে চাকৰি লোৱাৰ তথ্য প্ৰমাণ থকাৰ পিছতো ইমান দিনে ৰক্ষণাবেক্ষণ দি অহা হৈছিল এইগৰাকী এ পি এছ বিষয়াক। ইমানেই নহয়, যি সময়ত তদন্ত চলি আছিল এ পি এছ চিৰে সৰ্ববৃহৎ নিযুক্তি কেলেংকাৰীৰ, সেই সময়ছোৱাত ৰাকেশ পালৰ কাৰ্যালয়ৰ এটা ড্ৰেয়াৰৰ ভিতৰত সুকন্যা দাসৰ নাম থকা এখন তালিকাও লাভ কৰা হৈছে। আমি পুনৰ আহিছোঁ নবনীতা শৰ্মাৰ প্ৰসংগলৈ। নবনীতা শৰ্মা, বৰ্তমান কোকৰাঝাৰত কৰ্মৰত নবনীতা শৰ্মাৰ বিৰুদ্ধে ক'ৰবাত নৰম স্থিতি গ্ৰহণ কৰা হ'ল নেকি? সোমবাৰৰ দিনটোত কল্যাণ কুমাৰ দাস আৰু নবনীতা শৰ্মাক জেৰা কৰা হ'ল যদিও ৰহস্যজনক কাৰণত দুয়োজনক কিয় যাবলৈ দিয়া হ'ল, এই প্ৰশ্ন এতিয়া সৰ্বত্ৰে উত্থাপন হৈছে। এইগৰাকী নবনীতা শৰ্মাৰ কথা আমি ইতিমধ্যে জনাইছোঁ, 50 নম্বৰ নিজেই বঢ়াই দিছিল এ পি এছ চিৰ তদানীন্তন অধ্যক্ষ ভ্ৰষ্টাচাৰী ৰাকেশ পালে। কল্যাণ কুমাৰ দাসক চাকৰিৰ পৰা নিলম্বন কৰা হৈছে ঠিকেই, কিন্তু নবনীতা শৰ্মাক এতিয়াও চাকৰিৰ পৰা নিলম্বন কৰা হোৱা নাই। হয়, নবনীতা শৰ্মাক এই পৰ্যন্ত গৃহ বিভাগে নিলম্বন কৰা নাই। অভিযুক্ত এজন ৰাজপত্ৰিত বিষয়াৰ প্ৰতি গৃহ বিভাগৰ এই ৰহস্যজনক স্থিতিক লৈ ইতিমধ্যে সন্দেহ ব্যক্ত কৰিছে ফাইট এগেইনষ্ট ইনজাষ্টিচ অৱ এ পি এছ চি নামৰ সংস্থাটোৱে। অৱশ্যে দুয়োজন অভিযুক্তই প্ৰয়োজনত এছ আই টিৰ ওচৰত পুনৰ হাজিৰ হ'ব লাগিব বুলি সদৰি কৰিলেও কোকৰাঝাৰৰ এ এছ পি নবনীতা শৰ্মাৰ প্ৰতি অহেতুক দৰদক লৈ এতিয়া যি প্ৰশ্ন উত্থাপন হৈছে সেই প্ৰশ্নৰ পৰাও কিন্তু আঁতৰি আছে তদন্তকাৰী বিষয়া প্ৰতীক ধুবে। ইতিমধ্যে আমি জনাইছোঁ 7 ডিচেম্বৰত তদন্তকাৰী বিষয়াৰ ওচৰত হাজিৰ হোৱাৰ বাবে নিৰ্দেশ দিয়া হৈছে দক্ষিণ শালমৰাৰ অতিৰিক্ত আৰক্ষী অধীক্ষক ফাৰুক আহমেদক, হাইলাকান্দিৰ 21 নম্বৰ বেটেলিয়নৰ ডি এছ পি দীপাংকৰ দত্ত লহকৰক আৰু বৰাকৰ অতিৰিক্ত আৰক্ষী অধীক্ষক অসীমা কলিতাক। লক্ষণীয়ভাৱে এ এছ পি ফাৰুক আহমেদ আৰু দীপাংকৰ দত্ত লহকৰক ইতিমধ্যেই নিলম্বন কৰা হৈছে যদিও নলবাৰী সমষ্টিৰ প্ৰাক্তন বিধায়ক মদন কলিতাৰ কন্যা অসীমা কলিতাক কিন্তু এতিয়াও নিলম্বন কৰা হোৱা নাই। 21 গৰাকীক নিলম্বন কৰা হৈছে, বাকীসকলৰ নিলম্বন কেতিয়া, বাকীসকলক গ্ৰেপ্তাৰ কেতিয়া? যি ইয়াৰ পূৰ্বে 57 জনৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে, গ্ৰেপ্তাৰ কৰি ৰঙা ঘৰলৈ প্ৰেৰণ কৰা হৈছে, চাকৰি বৰ্খাস্ত কৰা হৈছে, গতিকে এইসকলৰ ক্ষেত্ৰত শ্ৰেণী বিভাজন কিয়, যোগ্য অযোগ্যৰ প্ৰশ্ন কিহৰ কাৰণে আহিছে, ক'ৰবাত কেনেবাকৈ ৰক্ষণাবেক্ষণৰ চেষ্টা চলাই থকা হৈছে নেকি, গৃহ বিভাগৰ কিয় এতিয়াও দৰদ আছে, এইসকল একাংশ এ পি এছ বিষয়াৰ ওপৰত নবনীতা শৰ্মাই হওক অসীমা কলিতাই হওক কিয় এই মুহূৰ্তত নিলম্বন কৰা হোৱা নাই, নবনীতা শৰ্মাক তথ্য প্ৰমাণ থকাৰ পিছতো জেৰা চলাই কিয় যাবলৈ দিয়া হ'ল, এই সমগ্ৰ বিষয় কিন্তু এতিয়াও ৰহস্যৰ মাজত সোমাই আছে। সময় বাগৰি যোৱাৰ লগে লগে লক্ষণীয় হ'ব এই দিশসমূহ কোন দিশে গতি কৰে।